নতুন ভিডিও তালৈ মই ৰজি এতিয়া মই এই ডিজাইনটো আপোনালোকক বনাই দেখুৱাম ইয়াতে এনেকৈ 8টা চেন বনাই লৈ ইয়াতে প্ৰথম বনোৱা চেনটো তেনেকৈ জয়েন কৰি দি ইয়াতে এনেকৈ এই ৰাউণ্ডটো মই সম্পূৰ্ণ কৰি লম এনেকৈ এই ৰাউণ্ডটো মই 9 বাৰ বনাই এইটো সম্পূৰ্ণ কৰি লম আপোনালোকে মই বনোৱা ডিজাইন চাই ভাল পালে চেনেলটো সাবস্ক্ৰাইব কৰি দিব ভিডিওটো লাইক কৰিব কমেন্ট কৰিব লগতে নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব এনেকৈ এইটো 9 বাৰ বনাই লৈ ইয়াতে প্ৰথম বনোৱাটো তেনেকৈ ইয়াতে জয়েন কৰি এনেকৈ আকৌ ইয়াতে এনেকৈ 8 বাৰ চেন বনাই এনেকৈ 8 বাৰ বনাই লৈ ইয়াতে এইটোতে এনেকৈ ইয়াতে এনেকৈ জয়েন কৰি দিম ইয়াতে এনেকৈ জয়েন কৰি ইয়াতে পুনৰ এইটোত এনেকৈ 9 বাৰ বনাই দিম এনেকৈ মই এই 4টা মাজৰ এনেকৈ 4টা ৰাউণ্ড বনাই লম এনেকৈ এতিয়া এইটো এই 4টা বনোৱা হ'ল এতিয়া এইটো ইয়াতে জয়েন দিম ইয়াতে 4টা সম্পূৰ্ণ হৈ গ'ল এতিয়া ইয়াতে মই সূতাটো এনেকৈ ইয়াতে সাইডত এইটোত এনেকৈ দি ইয়াতে এবাৰ এনেকৈ দি এইটোত এনেকৈ দি দিম এইটোত এনেকৈ দিলো আকৌ সাইডত আকৌ এনেকৈ দি দিলো এনেকৈ ওপৰৰ ফালে এইটো চেনটো ওপৰৰ ফালে এনেকৈ লৈ যাম এনেকৈ ওপৰৰ ফালে লৈ আহিলো এতিয়া ইয়াৰে তলৰ এইটো ডিজাইন হ'ল আৰু ইয়াৰে এইটো মাজৰটো এইটো সম্পূৰ্ণ হ'ল এতিয়া ইয়াতে এনেকৈ ইয়াতে চেন বনাই এনেকৈ আকৌ 8টা চেন বনাম ইয়াতে এনেকৈ 8টা চেন বনাই ইয়াতে এনেকৈ জয়েন কৰি দিম ইয়াতে এইটো এনেকৈ জয়েন কৰি ইয়াতে জয়েন কৰি দি দিলো এইটো এতিয়া ইয়াতে আকৌ এনেকৈ চেন বনাম ইয়াতে এনেকৈ 10টা চেন বনাই ইয়াতে এইটোত এনেকৈ জয়েন কৰি দি দিম ইয়াতে মাজত ইয়াতে এনেকৈ মাজত এইটো এনেকৈ জয়েন কৰি দি এতিয়া ওপৰত আকৌ এনেকৈ 8 বাৰ বনাই লৈ এনেকৈ 8 বাৰ বনাই লৈ ইয়াতে এনেকৈ জয়েন কৰি দিম ইয়াতে জয়েন কৰি এনেকৈ এয়া দুটা হৈ গ'ল এতিয়া এনেকৈ মই এই ৰাউণ্ডটো ইয়াৰ পৰা ইয়াতে এটা আৰু ইয়াতে এটা এনেকৈ ইয়াতে দুটা এনেকৈ ইয়াতে এনেকৈ এইটো জয়েন কৰি দি দিম এইটো ইয়াতে মই এনেকৈ ইয়াতে এনেকৈ জয়েন কৰি দিম এনেকৈ জয়েন কৰি লৈ
ইয়াতে এতিয়া এই ৰাউণ্ডটো এনেকৈ মই ইয়াতে এনেকৈ আকৌ ইয়াতে এনেকৈ বনাই দিম। ইয়াতে এনেকৈ এই ৰাউণ্ডটোত ইয়াতে আকৌ 8 বাৰ এনেকৈ বনাই দি এইটোত এনেকৈ 8 বাৰেই বনাই দিম। এনেকৈ বনাই এইটো এতিয়া ইয়াতে আকৌ এইটো ইয়াতে আকৌ এনেকৈ 8 বাৰ বনাই দিম। এইটো এনেকৈ 8 বাৰ বনাই লৈ ইয়াতে এই ৰাউণ্ডটোৰ ইয়াতে এনেকৈ জইন কৰি দি এতিয়া ঠিক এইটোৰ দৰে মই এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি ল'ম। ইয়াতে এই ৰাউণ্ডটোত 8 বাৰ, ইয়াতেও 8 বাৰ। এতিয়া এই ৰাউণ্ডটো সম্পূৰ্ণ হৈ গ'ল। এতিয়া এই মাজৰ ডিজাইনটো এতিয়া সম্পূৰ্ণ হ'ল। ইয়াতে মই এনেকৈ এইটো ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। এতিয়া এইটো মাজৰ এইটো সম্পূৰ্ণ হৈ গ'ল। ইয়াৰে মাজৰ এইটো মই ইয়াতে এইটো সৰুকৈ দিছোঁ, ইয়াতে ডাঙৰকৈ দিছোঁ। ঠিক এইটোৰ দৰে দি দিছোঁ। এতিয়া ইয়াতে আকৌ এই ৰাউণ্ডটো মই চেনেৰে সম্পূৰ্ণ কৰি ল'ম। এনেকৈ ইয়াতে চেন বনাই এনেকৈ 6টা চেন বনাই ইয়াৰে এই ৰাউণ্ডটোৰ ইয়াতে মাজতে মই ইয়াতে এনেকৈ জইন কৰি দি দিম। ইয়াতে এনেকৈ জইন কৰি ইয়াতে আকৌ 8টা এনেকৈ চেন বনাম। ইয়াতে এনেকৈ 8 বাৰ চেন বনাই লৈ ইয়াতে এনেকৈ 8 বাৰ চেন বনাই লৈ ইয়াতে এইটো এনেকৈ দি দিম। ইয়াতে এইটো এনেকৈ জইন কৰি দিলোঁ। এইটো যিটোৰ পৰা বনালোঁ তাতে জইন কৰি দিলোঁ আৰু ইয়াতে আকৌ এনেকৈ ইয়াতে 6টা চেন বনাই ইয়াতে এনেকৈ 6টা চেন বনাই লৈ ইয়াতে এই ৰাউণ্ডটোৰ ইয়াতে মই এনেকৈ মাজতে এনেকৈ জইন কৰি দি দিম। ইয়াতে এনেকৈ জইন কৰি দি দিলোঁ। এতিয়া এইটো হ'ল। এতিয়া ইয়াতে আকৌ ইয়াতে এনেকৈ 8 বাৰ চেন বনাই ইয়াতে 8 বাৰ চেন বনাই লৈ ইয়াতে এইটো তেনেকৈ জইন কৰি দি দিম। এইটো তেনেকৈ জইন কৰি দি দিলোঁ। এইটো ঠিক এইটোৰ দৰে
এইটো সম্পূৰ্ণ এইটো লৈ গ'ল। এতিয়া ইয়াতে মই ইয়াতে এইটো কালাৰে দি দিছোঁ, এইটো কালাৰ। ঠিক এইটোৰ দৰেই মই এইটো বনাইছোঁ। এইটো অকণমান ডাঙৰকৈ বনাইছোঁ। ইয়াতে বেছি অলপ বঢ়াই দি দিলোঁ আৰু ইয়াতে অলপ কমকৈ দি দিলোঁ। ইয়াতে কমকৈ দি এইটো সৰুকৈ বনাইছোঁ আৰু এইটো মই ডাঙৰকৈ বনাইছোঁ। এতিয়া মই ইয়াতে এইটো কালাৰ ইয়াতে জইন কৰি দি দিম। ইয়াতে ইয়াতে মই এইটো কালাৰেৰে এইটো বনাই দি দিম। এইটো মই এনেকৈ এই ৰাউণ্ডটো মই এনেকৈ এইটো কালাৰেৰে বনাই সম্পূৰ্ণ কৰি ল'ম। ইয়াতে এনেকৈ 8 বাৰ 1 2 3 4 5 ইয়াতে এনেকৈ 6 বাৰ বনাই দি দিলোঁ আৰু ইয়াতে এই ৰাউণ্ডটোত ইয়াতেও এনেকৈ 6 বাৰ বনাই দিম। এনেকৈ বনাই দি এতিয়া এইটো এনেকৈ ইয়াতে আকৌ ইয়াতে বনাই দি দিম। এনেকৈ বনাই এইটো এনেকৈ বনাই দি ইয়াতে মাজৰ এইটোত 8 বাৰ দি দিম। ইয়াতে 6 বাৰকৈ দি দিলোঁ। ইয়াতে এতিয়া এইটোত মই 8 বাৰ দি দিম। লৈ এইটো মই যিটো জোখত বনালোঁ এইটোতকৈ এইটো অকণমান সৰুকৈ দিছোঁ। দি এইটো এনেকৈ মই সম্পূৰ্ণ কৰিছোঁ আৰু এইটো ডিজাইনটো মই এনেকৈ বনাই এইটো গাঁঠিৰে জইন কৰি এই ডিজাইনটো এনেকৈ সম্পূৰ্ণ কৰিছোঁ। আপোনালোকেও বনাই চাব। পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।